গজালিৰ লক্ষ্য কবি লক্ষ্যধৰ চৌধুৰী। মই গান্ধীৰ দৰে হ'ম, সদায় সত্য পথত ৰম। অহিংস ব্ৰতেৰে জগত জিনিম, সত্য কথাহে ক'ম। মই গান্ধীজীৰ দৰে হ'ম। মই হ'ম জৱাহৰলাল, পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল। মই হ'ম জৱাহৰলাল। মই হ'ম আজাদৰ দৰে, দেশৰ কাৰণে স্বাৰ্থ বলি দিম অকাতৰে। মই হ'ম আজাদৰ দৰে। মই নেতাজী সুভাষ হ'ম, পৰ্বত লংঘি সাগৰ নেওচি জয়ৰ তিলক ল'ম। মই নেতাজী সুভাষ হ'ম। মই হ'ম সৰজিনী, বিশ্ব বিজয়িনী। সুপ্ত ভাৰত জগাই তুলিম, ঢালি দিম সঞ্জীৱনী। মই হ'ম সৰজিনী। মই হ'ম জয়প্ৰকাশ, উচ্চ নীচ কৃষক বনুৱাৰ কৰিম বিভেদ নাশ। নকৰোঁ পৰত আশ। মই হ'ম জয়প্ৰকাশ। মই হ'ম তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগি যুঁজিম অবিৰাম। মই হ'ম তৰুণ ৰাম। মই হ'ম কৰ্মবীৰ, নামতো নবীন কামতো নবীন বীৰ পুত্ৰ জননীৰ। মই হ'ম কৰ্মবীৰ। মই হ'ম কনকলতা, প্ৰাণ বলি দিওঁ উদ্ধাৰি আনিম দেশৰ স্বাধীনতা। মই হ'ম কনকলতা। মই কুশল কোঁৱৰ হ'ম, দেশৰ কাৰণে হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি ল'ম। মই কুশল কোঁৱৰ হ'ম। আমি নৱ ভাৰতৰ নতুন গজালি, নতুন উছাহ গাত। মৰততে আমি সৰগ ৰচি ফুলাম পাৰিজাত।